আজি হৈছে ফ্ৰাইডে আৰু মই বহুত এক্সাইটেড কালি উইকেন্ড হয় আৰু উইকেন্ডৰ কাৰণে মই গোটেই সপ্তাহটো ৱেইট কৰোঁ অলপমান হ'লেও মানে এটা এক্সাইটমেন্ট আহি যায় সো এটা হৈছে 7টা আমি ৰাতিপুৱা ৱাকত গৈছিলোঁ around 40 minutes মান ৱাক কৰি কিনে আহি গ'লো এতিয়া মই বনাম চাহ আৰু ব্ৰেকফাষ্টত আজি এআই ৰুটি আছে আৰু মই বনাইছো বিনছ আলু ভাজি সিম্পল আৰু ব্ৰেকফাষ্ট হেয়াই বনাইছো আজি আৰু এই দেখিছে নহয় নাইকাৰ পৰা মই জাষ্ট 1 ঘণ্টামান আগতে এটা অৰ্ডাৰ কৰিছিলে ৰিপাব্লিক ডে সেলৰ কিবা এটা বস্তু মানে কেইটামান বস্তু কিন্তু এই দুটা তিনটা বস্তু মানে আজি আহি পাব বুলি ক'লে এইটো কাৰণে আৰু আহিও গ'ল মই দেখাই আছো আপোনালোকক কি অৰ্ডাৰ কৰিছিলো চেম্পলো দিছে এইটো অইলটো মই এনেই ইউজ কৰোঁৱে মই আজি কাৰ্টত থৈ কিনে আকৌ মই উইশ লিষ্টত দি দিলোঁ এইটো মই অলৰেডি ইউজ কৰিছোঁ আৰু খুব ভালো পাইছোঁ তাৰে চেচে আহিছে টেষ্টাৰ টাইপৰ বঢ়িয়া হ'ল আৰু দুটা বস্তু আহি পালে মই দেখাই আছোঁ এটা হৈছে এইটো কিবা এটা হাইড্ৰা ফিলিং নাইট ক্ৰীম ফৰ হেয়াৰ মানে এইটো ফ্ৰিজি হেয়াৰৰ কাৰণে মই অৰ্ডাৰ কৰিছিলোঁ লিভ ইন কণ্ডিশ্যনাৰ টাইপৰ হয় ৰাতি লগাই কিনে থৈ হৈ গ'ল ৰিভিউ ভাল আছিলে আৰু এইটো অফাৰটো আছিলে সেইটো কাৰণে ভাবিলোঁ ট্ৰাই কৰি চাওঁ আৰু কেইটামান বস্তু তাৰে ভিতৰত এই এটা বস্তু গম পাইছে চাগে লিপষ্টিক টাইপৰ হয় এইটো লিপষ্টিক অৰ্ডাৰ কৰিছিলোঁ 15 নম্বৰ লাভাৰ বুলি এইটো ধুনীয়া হয় কালাৰ আৰু প্লাছ মেট হৈ থাকে আৰু ইয়াৰে মই আৰু এটা বেলেগ ইউজ কৰোঁ সেম মেট ইংকৰ তো এইটো মই ট্ৰাই কৰিবৰ কাৰণে অৰ্ডাৰ কৰিছিলোঁ এইটো খুব ভাল হয় বুলি ৰিভিউ দেখিলোঁ আৰু অফাৰো আছিলে সেইকাৰণে আহি গ'ল আৰু এইটো আহি গ'ল চাওঁতে ইভিনিঙে হৈ গ'ল মই অলপমান চাহ বনাইছোঁ আৰু লগতে এয়া মই তেল পিঠা বনাবলৈ আহিছোঁ এই ইউটিউবত চাই কিনে বনাওঁ আৰু মই কি ৰেচিপি দেখাম লগতে অকণমান মই নাৰিকলটো গ্ৰাইণ্ড কৰি লৈছোঁ ইয়াত দিবৰ কাৰণে সেয়াই এই তেল পিঠাটো বনাম আৰু চাহৰ লগত খোৱাকৈ আৰু এয়া মই ডিনাৰ ৰেডি কৰি আছোঁ এয়া লেটেষ্ট মই এই বলটো দি দিছোঁ লগতে অকণমান ফ্ৰাইড ৰাইচ বনাইছোঁ ব্ৰকলি দি কিনে আৰু স্প্ৰিং অনিয়ন দি দিছোঁ পিঁয়াজৰ পাত আৰু এয়া অকণমান কণী ফ্ৰাই কৰি লৈছোঁ লগতে চিকেনো আছে এই গোটেইখিনি মই এই বলটোত এৰেঞ্জ কৰি ল'ম আৰু সেয়ে হ'ব আমাৰ ডিনাৰ এয়া মই ডিনাৰটো এৰেঞ্জ কৰি দিলোঁ এই বলটোত চিকেন আছে এগ আছে যেনেকৈ ক'লোঁ মই অলপমান ফ্ৰাই কৰি লৈছোঁ ৰাইচটো তাতে ব্ৰকলি দিছোঁ পিঁয়াজৰ পাত দি দিছোঁ আৰু লগতে লেটাছো আছে সো এই গোটেইখিনি মই এটা বলত লৈ লৈছোঁ এয়াই ডিনাৰ হ'ব দেখিবলৈ অলপ ফেঞ্চি লাগিছে কিন্তু একদমেই চিম্পল হয় সো এয়া আজি ডিনাৰ ফ্ৰাইডে নাইট ডিনাৰ হেল্ল' গুড মৰ্ণিং আজি ছেটাৰডে আমি ৱাকত যাব ওলাইছোঁ ৰাতিপুৱা এতিয়া বাজিছে অলমষ্ট 7টা বাজিব ওলাইছে দেৰিয়ে হ'ল আজি বাট এতিয়া আমি ৱাকত যাম আৰু তাৰপৰা আহি চাহ খাম আমি আহি পালোঁ 1 ঘণ্টা সময় পুৰা ৱাক কৰোঁ আৰু ৰানিঙো কৰোঁ মই মাজে মাজে সো একেলগে মানে ৱাক আৰু ৰানিং দুইটাই সো 1 ঘণ্টা সময় পুৰা মানে ডেডিকেটেডলি ৰাতিপুৱা সময়খিনিত যাওঁ অলমষ্ট 6:30 কেতিয়াবা 6 o'clock গৰম দিনতো বহুত সোনকালেই যাওঁ কিন্তু ঠাণ্ডা দিনতো মানে এনেকুৱা টাইমত যাওঁতে আন্ধাৰ পোহৰ তেনেকুৱা হৈ থাকে আৰু তেতিয়া গৈ ভালো লাগে ছানৰাইজো হয় আৰু তেনেকুৱা আহি পালোঁ এতিয়া মই বনাম চাহ এটলিষ্ট অলপমান এক্সাৰচাইজ আৰু ৱাক কৰি থাকিলে হেল্ডি হৈ থাকিব পাৰি এয়া চাহ বনাই আছোঁ বনি আছে চাহ আদাটো নিদিলে ভাল নালাগে আদাটো দিওঁৱে মই আৰু তেল পিঠা আছে কালিৰে সো তেল পিঠাটো মই অলপমান গৰম কৰিম আৰু চাহৰ লগত তেল পিঠা আচ্ছা
वो चेक कर लो मिंत्रा में क्या मैं बनाबले आइसु ब्रेकफास्ट और ब्रेकफास्टर कारणे मैं भाबी आसु मेथी पराठा बनाओ बुली इनो सैटरडे और मेथी पराठा एक्चुअली बनाते अलप टाइम लागे मेथी तो बासनते আৰু এইবিলাক বহুত প্ৰসেস থাকে এইবিলাকত মানে অলপ টাইম লাগে কাৰণে উইকডেজত মই বেছিভাগ নবনাও আৰু যেহেতু আজি উইকেন্ড তো এই কাৰণে মই বনাব লাইছলাক দেখাইছো আৰু এয়া মেথি কেইমান আগতে আনা হ'ল মানে বাছিব লাগিব আৰু এই মেথিখিনি মই ধুই ললো ধুনে দিলে ভাল লাগে আৰু নিমখ হালধি আৰু আৰু এয়া মই মেথি হাতখিনি কাটি লৈছো তাতে অকমান মই এনেকে ধনিয়া অকমান মানে বেছিকে দিছো ধনিয়াটো নিমখ দিছো হালধি এয়া আজৱাইন দি দিছো আজৱাইনটো দিলে ভাল হয় আৰু পেটৰ কাৰণেও ভাল আৰু এয়া মই নহৰু কাটি লৈছো একদম বঢ়িয়াকে চপ কৰি লৈছো সৰু সৰুকে আৰু সুৰেজে বোলে কণীও খাব বোলে মই নাখাও হি খাব অকমান এক্সাৰসাইজ কৰি ললে এটো কাৰণে কণী বইল কৰিব দি দিছে ইয়াতে বস আটাটো দি কিনে মিক্স কৰিলে হৈ গল আৰু হেতু মই দেখাই আছো আপোনাক पराठा बनाई रेडी हो गल मैं चटनी बना पुटुके कारण की एको बेलेग नाय पराठा लगत केवल घी আছে ঘি তো ইউজ কৰিমে কিন্তু এই চটনিটো বনাই লওঁ মই অকমান নাৰিকল দিছো ইয়াতে মই পিনাটস দি দিম একদম কুইক হয় পটাপট বনি যায় ইজি হয় চটনিটো একদম ইজি মানে লেজি চটনি বুলি কব পাৰি এখিনি বাস ব্লেন্ড কৰিলাম তাতে এটা সৰু সা মানে এটা সিম্পল সা তড়কা দি দিম দেখাই আছো আৰু এই তড়কাটো ৰেডি কৰি আছো অলপমান মই এতে হেৰি লৈছো মিঠা তেল তাতে মই দি দিছো সৰিয়হ আৰু নৰসিংহ পাত এইটো দি দিছো চটনিটোৰ ওপৰত আৰু ইয়া ৰেডি এয়া হল মেথি পৰাঠা আৰু লগতে আছে কোকোনাট চটনি তাতে দিছো সৰিয়হ আৰু নৰসিংহৰ পাত এয়া ৰেডি হৈ ললো অলপমান বাহিৰত ওলাই যাওঁ যেহেতুকে উইকেন্ড হয় স্যাটাৰডে হয় বাকি কেদিনটো ইমান টাইম নাপাও ওলাই যাবলে সেই কাৰণে অলপমান নেই আৰু মাৰ্কেট ফালে যাম আৰু সেল চলি আছে যেতিয়া ভাবিছো ৱেষ্ট সাইডো অলপমান নেই চাবলে যাওঁ যদি কিবা ভাল লাগে লৈ লম আৰু আৰু এয়া জাস্ট আহি পাইছো আৰু মোৰ নাইকাৰ পাৰ্সেল এটা আছিলে আহিবলে আজি আৰু আহি পালে মই আপোনালোকক দেখাই আছো কি কি বস্তু আহিছে ইনফ্যাক্ট জুৱা কালিও দুটা তিনটা মান বস্তু আহি পাইছে আৰু এই সেল চলি আছিল আৰু এই টি-শাৰ্টটো লৈ আনিলো ডিকাটনত ঘুমাইছিলো আপোনালোকে দেখিলে সাগে সো এই টি-শাৰ্টটো ললো মেন সেকশনৰ পৰা লৈছো সূৰ্য লৈছে হি অলপমান লাৰ্জ সাইজ লৈছে মই স্মল সাইজৰ লৈছো অলপমান ডাঙৰ হৈছে বাট ষ্টিল মানে মেন সেকশনতো কিছুমান কাপোৰ ভাল পায় তো মই আৰু এটা ব্ল্যাক টি-শাৰ্ট লৈছো মেন সেকশনৰ পৰা হেতু খুব পিনহো আৰু এটো ভাল টি-শাৰ্ট এনে এক্সাৰসাইজ কৰিব কাৰণে খুব ভাল মানে বহুত লাইট ওয়েট হয় আৰু মানে এনেকুৱা হেৰি মেটেৰিয়েলটো স্ৱেট প্ৰুফ টাইপৰ হয় সো খুব ভাল আগতেও পাইছো সো সেই কাৰণে এটো লৈ ললো আৰু এই টি-শাৰ্ট আৰু মই আপোনালোকক নাইকাৰ পাৰ্সেলটো দেখাই আছো খুলি কিনে
কালি অলৰেডি কেইটামান বস্তু আহি পালে সো আজিও এটা লিপষ্টিক আছিলে হেতু আহি পালে চাগে এটাকে দেখাই আছো কি বস্তু এটা কিবা গিফ্টও আহিছে মানে ফ্ৰী স্যাম্পল টাইপৰ আৰু এই CeraVeৰ এটো মানে ট্ৰায়াল পেক এটা আহিছে এটো CeraVeৰ ময়শ্চাৰাইজাৰটো ইমান বেছি এক্সপেন্সিভ নহয় তো ট্ৰাই কৰিব কাৰণে মানে এটো ভাল হয় না আৰু যদি ভাল লাগে তেতিয়ালে অৰ্ডাৰ কৰিব পাৰি আৰু লগতে সুৰজে দুটা পাৰফিউম অৰ্ডাৰ কৰিছিল এটা মানে ৰিপাৰচেজ হয় আপোনালোকে যদি বিচাৰে মানে আপোনাৰ হাজবেণ্ড হওক দাদা ভাইটি এটা পাৰফিউম অৰ্ডাৰ কৰি চাব পাৰে কাৰণ কি ই মানে ৰিপাৰচেজ কৰিছে মানে আগতেও ইউজ কৰিছে খুব ভাল পাইছে বিয়াৰ্ডৰ এই দুটা এটা হল whiskey smoke bourbon বুলি আৰু এটা হল marinade এটা মানে খুব ভাল পাইছে ট্ৰাই কৰি চাব পাৰে এই দুটা মানে 20 ml পারফিউম হয় আৰু এফৰ্ডেবল হয় সো এটা অৰ্ডাৰ কৰিছিলো তো আহি পালে আৰু এটা লিপষ্টিক মই অৰ্ডাৰ কৰিছিলো একে এটো ম্যাট ইংকৰ আগৰো মই অৰ্ডাৰ কৰা আছে আগতে মানে ইউজ কৰি খুব ভাল পাইছো এটো হল Amazonian বুলি 70 মই দেখাই দিম আপোনালোকক সোৱাচ কৰি কেনেকুৱা হয় এটো মানে এনেকুৱা মানে এভৰিডে ইউজৰ কাৰণে আৰু মানে অলপমান নিউড শেডটো এনেকুৱা কালাৰটো আৰু মই ম্যাট টাইপৰ এনেকুৱা খুব ভাল পাওঁ মানে এভৰিডে ইউজৰ কাৰণে অফিসত পিন্ধিবৰ কাৰণে বা এনেকে মানে এভৰিডে ইউজ আৰু এটো কাৰণে খুব ভাল হয় এটো আৰু এটা বস্তু এটো কি পেকৰ এটো ষ্টুডিও লিকুইড ফাউণ্ডেশ্যন এটো মানে এনে মই ট্ৰাই কৰিব কাৰণে অৰ্ডাৰ কৰিছো শেডটো মই ইমান শিওৰ নহয় যেহেতুকে মই ৰিভিউ চাই কিনে অৰ্ডাৰ কৰিছো এবাৰ মই ইউজ কৰি কিনে ফুল মানে পুৰা মেকআপ কৰি কিনে চাম যদি ম্যাচ হয় যেটো ভালে নহলে মই ৰিভিউ হিচাপেহে মই অৰ্ডাৰ কৰিছো একো ইমান মানে আইডিয়া নাই চাও যদি ম্যাচ কৰে নে নকৰে অলপমান মই ডাউটফুল বাট আই হোপ ইটো ম্যাচ কৰি যায় এটো জেনাৰেলি মানে প্ৰফেশনাল মেকআপ আৰ্টিষ্ট বিলাকে ইউজ কৰে পেকৰ লিকুইড HD লিকুইড ফাউণ্ডেশ্যনটো সো মই ভাবিলো ট্ৰাই কৰি চাও কেনেকুৱা হয় শেডটো মই ইমান শিওৰ নহয় সেইকাৰণে মই একো ৰেকমেন্ড নকৰো এতিয়া মই নিজে একবাৰ ট্ৰাই কৰি চাব লাগিব তাৰ পিছত মই একো কিবা ক'ব পাৰিম সো এনে কিন্তু পেকেজিংটো ধুনীয়া এনেকুৱা হয় So hey এটো হৈছে এয়া পাহাৰী দাইল এটো গেথ দাল বুলি কয় গেথ কি দাল এটো মানে জেনাৰেলি উত্তৰাখণ্ড সাইডে বেছিকে খোৱা যায় স্পেশালি ডিউৰিং উইন্টাৰ্স এ ঠাণ্ডা দিনত বেছিকে এটো খোৱা যায় গৰম বুলি কয় এটো দাইলটো হেতু কাৰণে ঠাণ্ডা দিনত এটো বেছি চলে আমি যেতিয়া লাষ্ট দেৰাদুন গৈছিলো তেতিয়া এটো লৈ আহিছো ঠাণ্ডা দিনত খোৱাকে সো আজি এইটোৱে বনাইছো যেহেতুকে এতিয়া বহুত ঠাণ্ডা চলি আছে এইটো দাইলটো ঠাণ্ডা দিনত খোৱা বহুত ভাল আৰু বহুত উপকাৰী আৰু লগত এয়া অকমান মই পালেং শাক আৰু ব্ৰকলি এনেকে বইল হ'ব দিছো ভাত গেথ কি দাল এটো গেথ কি দাল আৰু ব্ৰকলি আৰু মই পালেং শাকটো বইল কৰি লৈছো অকমান নিমখ দি কিনে অকমান নহৰু দিছো সিম্পল মানে